Good morning, guys. Can I say apnaloke? How are you? Ki? Amar Saulu says. Tum bozar to koru no. Bola, I'm ready. To aji amar saul hai. To আমি আজি মই ব্লগটো ষ্টাৰ্ট কৰিছোঁ চাউলৰ পৰা এনিৱেজ গুড মৰ্ণিং গুড আফটাৰনুন যি হিচাপে লৈ ল'ব পাৰে বিকজ ইটছ অলমষ্ট 1:30 আৰু মই এতিয়া ব্লগ ষ্টাৰ্ট কৰিছোঁ আৰু এতিয়াহে আমি ব্ৰেকফাষ্ট কৰিম কাৰণ আজি মানে ব্ৰেকফাষ্ট আৰু লাঞ্চ একেলগে কৰিম চ' ইটছ ব্ৰাঞ্চ চ' আজি ব্ৰাঞ্চ আমি কৰ্ণফ্লেক্স খাম কৰ্ণফ্লেক্স এণ্ড কল আৰু ব্ৰেকফাষ্ট বনাব আমাৰ নীলে এয়া নীল ৰেডি হৈ আছে হোৱাট দ্য হেল ব্ৰ' কোনে আনি দিলে বাৰু ৰাতিপুৱা তো ব্ৰেকফাষ্টটো কৰি আপোনালোকক লগ পাই আছোঁ বাকী দিনটো আজি কি হয় কি নহয় গম পাই থাকিব চাই থাকিব তেতিয়ালৈকে আৰু এয়া আমাৰ লাঞ্চ আজিৰ কাৰণে মানে ৰাতি মটন আছে বাৰু কিন্তু আমি এতিয়া এইটোৱে খাম আৰু নীল হিজ প্ৰিপেয়াৰিং বানানা আৰু এতিয়া মই আহিলোঁ ইহঁতেতো দেখিছে গেমত বিজি মোৰো কাম আছে ক্লাছ কৰিছোঁ মই কিবা অকণমান লিখিব আছে তো সেইকাৰণে মই আহি গ'লোঁ আৰু এতিয়া মই ৰুমটো চাফা কৰিম আজি মেইডজনী আহিছিলে কাম কৰিব নোৱাৰিলে কাৰণ কিবা বোলে ফেমিলি মেডিকেল ইমাৰ্জেঞ্চি হ'ল মোৰ চকু দুটা কেনেকৈ ফুলিছে তো মই এতিয়া মোৰ ৰুম চাফা কৰোঁ ৰুম চুম চাফা কৰি মিলি গা পা ধুই আপোনালোকক লগ পাই আছোঁ হেই গুড মৰ্ণিং কেনে আছে আপোনালোকে আশা কৰিছোঁ সকলোৱে ভালে আছে আৰু আমিও ভালে আছোঁ আমি ফাৰ্ষ্ট ক্লাছ আছোঁ আৰু আজি ভ্লগটো ষ্টাৰ্ট কৰিছোঁ মই কেইটা বজাৰ পৰা 1:30 বজাৰ পৰা টুডে ইজ থাৰ্ছডে আৰু আপডেট কুছ এছা হে মই জাষ্ট গা পা ধুলোঁ গা পা ধুই মই ফ্ৰেছন আপ হ'লোঁ মানে ফ্ৰেছন আপ হৈ ব্ৰেকফাষ্ট লাঞ্চ একো কৰা নাই আমাৰ মান্থলি গ্ৰচাৰিজ আছে মান্থলি গ্ৰচাৰি শ্বপিং কৰিব যাব আছে ব্লগত দেখি আছিলে নহয় কৈ আছিলে বস্তু শেষ হৈছে তো আমি এতিয়া মান্থলি গ্ৰচাৰি শ্বপিং কৰিব যাম এণ্ড দেন মোৰ কাম আছে আৰু গুৱাহাটী কা ৱেডাৰ কুছ ইছ तरह का है কণ্টিনিউৱাছলি বৰষুণৰ ওপৰত বৰষুণ দি আছে বৰষুণ ৰুকনে কা নাম নেহি লে ৰাহা হে আৰু ভণ্টি গৈছে কলেজ এক্সাম দিবলৈ মই গা পা ধুই ৰেডি হ'লোঁ মই এতিয়া নীলহঁতৰ লগত মানে নীল মই আমি গৈ পিনে কিবা এটা বাহিৰত খাই লওঁ লাঞ্চ বা ডিনাৰটো কৰিও লওঁ কাৰণ আজি লাঞ্চ বনোৱাত টাইম নহ'ব বহুত বেছি আমাৰ বস্তু কিনিব আছে আৰু আমি তেতিয়ালৈকে গ্ৰচাৰিজখিনিও কিনি পিনে কমপ্লিট কৰিব পাৰিম চ' ঘৰত বনালে বহুত দেৰি হৈ যাব বিকজ ইভিনিং মোৰ ক্লাছ আছে তো সেয়ে আপোনালোকে চাই থাকক মই য'ত যাওঁ আপোনালোককো লৈ যাম গ্ৰচাৰি শ্বপিং কৰিলেও আপোনালোকক দেখুৱাম বাৰু কি কৰোঁ তো তেতিয়ালৈকে বনে ৰহিয়ে আৰু আমি গৈ আছোঁ গ্ৰচাৰিজ ফাৰ্ষ্টতে পেট পূজা কৰিম এণ্ড দেন আমি গ্ৰচাৰিজ শ্বপিং কৰিম পেট পূজা কৰিবলৈ নাজানো গৈ আছোঁ ইহঁতেতো বিৰিয়ানী খাওঁ বুলি কৈছে আজি মানে লাঞ্চ কোনো নবনাওঁ আৰু চবকি চিঞৰি গৈ আছে বাৰিছ কা মজা লেতে হুৱে কলেজ ষ্টুডেণ্টবোৰে মানে বিৰাট চিঞৰি গৈ আছে বাইকত উঠি তো আমি গৈ আছোঁ এতিয়া আৰু এজ ইউজুৱেল ছেইম ৰাস্তা এইটো আমাৰ বামুণী ময়দানৰ ৰাস্তা আৰু এয়া বৰষুণ কুছ বাহাৰ কা নজাৰা ইছ तरह হে আৰু এইবোৰ গুৱাহাটী আমাৰ মহানগৰীৰ ৰাস্তা এইবোৰ গোটেই আমাৰ গোৱালপাৰাত যাব বৰষুণ পৰিলেও আমাৰ গোৱালপাৰাখন চিকচিকীয়া হৈ থাকে আৰু ইয়াতে চাওক মহানগৰী হৈ পিনে ইমান ডাঙৰ নগৰখন হৈ পিনে এই অৱস্থা আৰু আমি ফাইনেলি ওলালোঁ এতিয়া গ্ৰচাৰি শ্বপিং কৰিবলৈ গৈ আছোঁ আৰু বাহাৰ কা নজাৰাটো দেখুৱাই দিলে বৰষুণ দি আছে বাট আজি AC লগোৱা নাই আজি ইমান ভাল লাগিছে একদম
ফ্ৰেছ বতাহ আৰু মই আজি হেড ৱাছ কৰিছোঁ লাষ্ট সেইদিনাখন কৰিছিলোঁ আৰু আজি কৰিলোঁ আৰু এতিয়া উই আৰ অন দ্য ৱে টু হেভ আৱাৰ ব্ৰাঞ্চ কালিও ব্ৰাঞ্চ কৰিছোঁ আজিও ছেইম তো সেয়ে খাই লওঁ কি খাওঁ আপোনালোকক দেখুৱাম যদি পাৰোঁ খাই লওঁ খাই লৈ লগ পাই আছোঁ মই মানে অলপমান ডিষ্ট্ৰেক্টেড হৈ আছোঁ বিকজ আমাৰ ইয়াৰে ৰাস্তাবোৰ যে একদম বিৰাট বেয়া ৰাস্তা গোটেই পানী উঠিছে তো গাড়ীখন ফচি যোৱা যেন লাগে সেইকাৰণে মাজে মাজে মোৰ চকুটো পিলিক পালাক হয় তো এনিৱেজ লগ পাই আছোঁ আপোনালোকক আৰু এজ ইউজুৱেল আমি আহি লাষ্টত বিৰিয়ানী के दुकान में বিৰিয়ানী খাম আমি লাষ্টত আমাৰ এইটোৱে ডিচিজন যে আমি বিৰিয়ানী খাম তো বিৰিয়ানীটো খাই লওঁ আমি মোৰটো আহিলে বাৰু ইফালে অহা নাই মই মোৰটো খাই লওঁ আৰু এয়া আমি ফাইনেলি লাঞ্চ কৰি কিনে ওলালোঁ এতিয়া যিহেতু বৰষুণ দি আছে মই সোনকালকৈ যোৱাটোৱে বেটাৰ হ'ব আৰু এয়া আমাৰ ঘৰৰ মানুহকেইটাৰ কাৰণে পেকিং ল'ব আছিলে পেকিং লৈ ল'লোঁ তো উই আৰ ডান হিয়াৰ এণ্ড দেন আমাৰ নেক্সট কাম বৰষুণ চাওক কেনেকুৱা বৰষুণ দিছে নেক্সট কাম ইম্পৰ্টেণ্ট কাম যোনটো কাৰণে ওলাই আহিছিলোঁ সেইটো কাম কৰিব বাকী আছে আৰু এনেকৈ বৰষুণ পৰি থাকিলে মই কেনেকৈ ক্লাছ যাম আজি পূজা শ্বপিং কৰিবলৈ আহিছেনে এইকেইখনত ট্ৰেন্ডছ ভেন হচন আৰু মই ফাইনেলি আহি পালোঁ এতিয়া গ্ৰচাৰী ষ্ট'ৰ হাতত লিষ্ট লৈ আৰু এতিয়া আমি বজাৰ কৰিম কিয় হাঁহি আছা মোক চাই ই মোক চাই চাই হাঁহি আছে ব্লগ কৰাৰ কাৰণে এনিৱেজ বজাৰখিনি কৰি লওঁ দেই তো আমি আহি গ'লোঁ গ্ৰচাৰী শ্বপিং কৰি আৰু আজি আমাৰ স্পেচিয়েল গেষ্ট আস্থামণি আমাৰ আস্থামণি চিনি পাইছেনে এইজনী এক্ট্ৰেছ কেতিয়াবা অজানিতে মুভিখন আপোনালোকে চাইছেনে এই কেতিয়াবা অজানিতে ভূতৰ মুভি এখনত এটা পোৱালি ওলায় সেইটোৱে তাই আৰু এইটো আমাৰ ক'ত শিৱানীৰ এক্সাম দি আহিলে এক্সাম এতিয়াহে আমাক চিষ্টাৰ লাগি আছে য়েছ নাও উই আৰ ভাইবিং আৰু মোক চাপৰি কওঁতে তাই চুলিখিনি কাটি দিলে তো আমি আহিলোঁ ফাইনেলি বজাৰ চজাৰ কৰি আৰু মোৰ ৰুমত মোৰ ভণ্টি এজনী মানে আমাৰ তাত ভণ্টি এজনী আহিছে দেখালোঁ আস্থা তো লাঞ্চটো কৰি আহিছোঁ ইহঁতৰ কাৰণে আনিলোঁ ইহঁতে লাঞ্চ কৰিল বাকী বেকগ্ৰাউণ্ড দেখুৱাই আছোঁ আপোনালোকক কেছে হুৱা তো আস্থা সে হাই দে এটা গান গাই দে এতিয়া আমাৰ ওচৰত আমাৰ আস্থামণিয়ে এটা গান গাই শুনাব আমাক সেইকাৰণে তাইক মাতি অনা হৈছে আস্থা দে तथापिও बहुत ভাল গান গাইছে आप मुंबई आ रहे हो टिकट हम देंगे নীল আমাকো এনেকৈ গানটো বন্ধ কৰ নীল আমাকো এনেকৈ মালিচ কৰি দিবাচোন কেতিয়াবা हमें भी ये मौका कभी কি কয় हम भी आपको ये मौका देना चाहते हैं आप ये फर्म कि आप हमारे केशों को स्पर्श करें आप करेंगे ना कब समय एने मोर बिराट ऑफिसर ही IPS ऑफिसर ही